বনিয়া কুচিত বিৰিনা গোষ্ঠী অসমৰ উদ্যোগত বিহকী কবি ৰঘুনাথ চৌধুৰীৰ স্মৃতিচাৰণ সভা সাহিত্য আলাপ বঁটা প্ৰদান অনুষ্ঠান সম্পন্ন। বৰপেটা জিলাৰ বনিয়া কুচিত বুধবাৰে সাহিত্য সাংস্কৃতিক অনুষ্ঠান বিৰিনা গোষ্ঠী অসমৰ নৱেম্বৰ মাহৰ প্ৰতিমহীয়া সাহিত্য আলাপ বিৰিনা বৈভৱ আৰু বিহকী কবি ৰঘুনাথ চৌধুৰীৰ স্মৃতি দিৱস পালন কৰা হয়। বাউসী বাণীকান্ত কাকতি মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ অৱসৰপ্ৰাপ্ত অধ্যাপক গৌৰীকান্ত বৰ্মনে সঞ্চালনা কৰা সভাখনত আদৰণি ভাষণ প্ৰদান কৰে বিৰিনা গোষ্ঠীৰ সভাপতি লীলাধৰ পাঠকে। বিৰিনা গোষ্ঠীৰ সম্পাদক তফিকুৰ ৰহমানে আগধৰা অনুষ্ঠানটোত বিহগী কবি ৰঘুনাথ চৌধুৰীৰ প্ৰতিচ্ছবি সন্মুখত বন্তি প্ৰজ্বলন কৰে। সৰুক্ষেত্ৰী মহকুমাৰ সাংবাদিক সংস্থাৰ সভাপতি হৰমোহন বৰ্মনে আৰু ৰঘুনাথ চৌধুৰীৰ প্ৰতিচ্ছবিত মালাৰ্পণ কৰে শিল্পী পেঞ্চন প্ৰাপক দিবাকৰ ডেকাই। সন্মানীয় অতিথি হিচাপে উপস্থিত থকা কৃষ্ণগুৰু আধ্যাত্মিক বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ মুৰব্বী অধ্যাপক ডক্টৰ মাধুৰ্যমণ্ডিত বৰুৱাৰ হাতেৰে সংস্কৃতিৰ সাধক বাবুল চন্দ্ৰ বৰ্মনক বিহগী কবি ৰঘুনাথ চৌধুৰীৰ সোঁৱৰণী বিশেষ বঁটা প্ৰদান কৰে বিৰিনা গোষ্ঠী অসমে। বিৰিনা গোষ্ঠী অসমৰ তিনিমহীয়া ক্ষুদ্ৰ কাব্য আলোচনী বিথিকা উন্মোচন কৰে কৰ্ণাটকৰ নেশ্যনেল ইনষ্টিটিউট অৱ টেকন'লজিৰ অধ্যাপক ডক্টৰ পৰেশ চন্দ্ৰ ডেকাই। অনুষ্ঠানটো উদ্বোধন কৰে সদৌ অসম সাংবাদিক সন্থাৰ সাধাৰণ সম্পাদক নকুল তালুকদাৰে। কেইবাগৰাকীও বিশিষ্ট লোকে স্মৃতিচাৰণ সভাখনত সন্মানীয় অতিথি হিচাপে উপস্থিত থাকি ৰঘুনাথ চৌধুৰীৰ জীৱন দৰ্শনৰ ওপৰত গুৰুত্বপূৰ্ণ বক্তব্য প্ৰদান কৰে। গীত কবিতা ভায়লিন বাদনেৰে শীতৰ সন্ধিয়াটো জীপাল কৰি তোলে। অসম সংগীত পৰিৱেশনেৰে অনুষ্ঠানৰ সামৰণি পৰে। বিৰিনা গোষ্ঠী অসমৰ এই ৰঘুনাথ চৌধুৰীৰ স্মৃতি দিৱস দৰাচলতে অসমৰ জাতীয় জীৱনৰ কাৰণে এটা গুৰুত্বপূৰ্ণ অনুষ্ঠান। ৰঘুনাথ চৌধুৰী অসমৰ বাবে এনে এগৰাকী কবি যিগৰাকী বৰ্তমান সময়ত অসমৰ আনবোৰ কীৰ্তিমান অসমীয়াসকলৰ নিচিনাকৈ মৰ্যাদা দিয়া হোৱা নাই বুলি অনুভৱ কৰোঁ। পাশ্চাত্যৰ কাব্য সাহিত্যৰ বাবে ৱৰ্ডছৱৰ্থ চেলিকিটছ যিধৰণে স্বীকৃত, সেইধৰণে অসমীয়া কাব্য সাহিত্যৰ ক্ষেত্ৰত ৰঘুনাথ চৌধুৰী স্বীকৃত। কিন্তু সেই ৰঘুনাথ চৌধুৰীক খুব সীমিত পৰিসৰত সীমাবদ্ধ কৰি থোৱা যেন অনুভৱ হয়। ভাৰতৰ স্বাধীনতা আন্দোলনৰ সময়ত, অসমৰ ভাষা আন্দোলনৰ সময়ত ৰঘুনাথ চৌধুৰীৰ যিখিনি ভূমিকা, সেই ভূমিকাক কেতিয়াও তেওঁৰ জীৱনৰ সৈতে আলোচনা কৰি বা তেওঁৰ কাব্য সাহিত্যৰ সৈতে বা কৃতিসমূহৰ সৈতে আলোচনা কৰি চৰ্চিত নহয়। মই ভাবোঁ যে ৰঘুনাথ চৌধুৰীৰ জীৱন আৰু ৰঘুনাথ চৌধুৰীৰ জীৱন দৰ্শন অসমৰ বাবে এক নজিৰবিহীন দৃষ্টান্ত, যে তাত অনুজসকলেও বা পাছৰ প্ৰজন্মৰ সকলোৰ বাবে এক আৰ্হিস্বৰূপ। সৰ্থেবাৰীৰ পৰা তফিকুৰ ৰহমানৰ ৰিপৰ্ট, দৈনিক টাইমছ।